গোন্ধতে একেবাৰে খাওঁ খাওঁ। মই এখন প্লেটত চার্ভ কৰিম। সমূহিতুবাৰ দৰ্শকলৈ মই মল্লিকাই পুনৰবাৰ স্বাগতম জনাইছোঁ ৰাংঢালী মল্লিকাৰ আন এটি ৰেচিপি ভিডিঅ'লৈ। মই আজি আপোনালোকলৈ লৈ আহিছোঁ সুন্দৰ এটি ৰেচিপি, গাজৰ হালোৱা। খুব সুস্বাদু আৰু ঘৰতে থকা কম ইনগ্ৰিডিয়েণ্টছে বনাব পৰাকৈ। কেনেকৈনো বনালোঁ, কি কি দিলোঁ, ভিডিঅ'টি শেষলৈকে চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব। যদি আপুনি মোৰ চেনেলটি নতুন ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, তেতিয়াহ'লে এতিয়া ৰেচিপিটো আৰম্ভ কৰি দিওঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিব। গাজৰ হালোৱাৰ ৰেচিপিটোৰ কাৰণে মই লৈছোঁ আধা কেজি ৰুকি লোৱা গাজৰ। মই পিহনাত খুব ধুনীয়াকৈ পিহি লৈছোঁ। তাৰপিছত লৈছোঁ এবাটি চেনি, সৰু বাতিৰে এবাটি ঘিউ। ঘিউটো অকণ বেছিকৈ লাগিব যিহেতু ঘিউৱে ইউজ কৰিব লাগিব। তাৰপিছত এয়া লৈছোঁ ড্ৰাই ফ্ৰুট, কাজু, অকণমান লৈছোঁ খিচমিচ, খিচমিচ বহুত কমকৈ লৈছোঁ, আৰু পিস্তা বাদাম। আৰু এইফালে লৈছোঁ এক গিলাচ গাখীৰ। গাখীৰ গিলাচ মই খুব সুন্দৰকৈ গৰম কৰি লৈছোঁ আগতে। এইখিনি ইনগ্ৰিডিয়েণ্টছেই লাগিব। খুব বেছি ভাল লাগে গাজৰ হালোৱা, সকলোৱে নিশ্চয় ভাল পায়। তেতিয়াহ'লে ৰেচিপি আৰম্ভ কৰোঁ। এতিয়া মই এখন পেন গৰম কৰি ল'ম। পেনখন খুব ধুনীয়াকৈ গৰম হৈ গৈছে, মই বহুত বেছিকৈ গৰম কৰি তাৰপিছত ল' ফ্লেমত দি দিছোঁ। এতিয়া ইয়াতে দি দিম মই ঘিখিনি। ঘিখিনি গলি যোৱালৈকে অকণমান ৰাখি দিম। ঘিখিনি যেতিয়া খুব সুন্দৰকৈ গলি যাব, তাৰপিছত ইয়াতে দিম এতিয়া যিখিনি মই ৰুকি লৈছিলোঁ গাজৰখিনি। গাজৰখিনি দিম। এটা কথা মনত ৰাখিব, ফ্লেমটো ল' কৰি ৰাখিব। তাৰপিছতে এতিয়া মই দি দিম ৰুকি লোৱা গাজৰখিনি। গাজৰখিনি দি লৈ খুব সুন্দৰকৈ ঘিখিনি লগাকৈ ভাজি ল'ম। এতিয়া মই গাজৰখিনি দি খুব সুন্দৰকৈ লৰাই ল'লোঁ। অলপ সময় লাগিব এনেদৰে ইলুট সিলুট কৰি। অকণমান গাজৰখিনি ঘিত ধুনীয়াকৈ ভাজ খাব লাগিব। এতিয়া 10 মিনিটৰ কাৰণে মই কভাৰ কৰি দিম, মাজে মাজে এবাৰ দুবাৰ লৰাই। 5 মিনিটমান ঢাকন দি ৰাখিলোঁ। তাৰপিছত এতিয়া আকৌ ধুনীয়াকৈ লৰাই দিম। এটা কথা মনত ৰাখিব, গাজৰ হালোৱা সদায় ল' ফ্লেমতে কৰিব লাগিব। 5 মিনিট হোৱাৰ পিছত মই ধুনীয়াকৈ আকৌ এবাৰ লৰাই দিলোঁ। এইদৰে এবাৰ ঢাকন মাৰি তেনেকৈ ঘিখিনি খুব সুন্দৰকৈ লগাকৈ আমি ভাজি ল'ব লাগিব। মই আকৌ এবাৰ ধুনীয়াকৈ লৰাই লৈ আকৌ কভাৰ আপ কৰি দিম। 5 মিনিট হৈয়ে গৈছে। এনেদৰে 5 মিনিটকৈ ঢাকন দি সুন্দৰকৈ ভাজি থাকিব লাগিব। এটা কথা মনত ৰাখিব, ল' ফ্লেমতে ৰাখিব লাগিব, নহ'লে লাগি ধৰিবও পাৰে। খুব সুন্দৰকৈ ইলুটি সিলুটি কৰি যাতে গাজৰখিনি অকণমান জহি যায়। দেখিছেনে, কোৱাণ্টিটি অকণ কমি আহিছে, অকণমান জহি গৈছে। যিমানখিনি দিছিলোঁ পৰিমাণটো অলপ কমি গৈছে। এনেদৰে 15 মিনিটমান সময় আমি ধুনীয়াকৈ ভাজি ল'ব লাগিব। আকৌ মই 5 মিনিটৰ কাৰণে এতিয়া ঢাকন দি ৰাখিম। আকৌ ধুনীয়াকৈ লৰাই ল'লোঁ। 10 মিনিটমানৰ পিছত দেখা পাইছে নিশ্চয় খুব ধুনীয়াকৈ জহি গৈছে। এতিয়া মই ইয়াতে এড কৰিম গাখীৰখিনি। খুব ধুনীয়াকৈ 10 মিনিটৰ পিছতে ইয়াত জহি গৈছে। এতিয়া ইয়াতে দি দিম গাখীৰখিনি। এতিয়া মই ইয়াতে এড কৰিম গাখীৰখিনি। গাখীৰখিনি দি আকৌ আমি 10 মিনিটমান সময় লাগিব। ইয়াতে দি দিছোঁ মই গাখীৰখিনি, আগতে গৰম কৰি ৰাখিছোঁ। এতিয়া ভালদৰে লৰাই লৈ গাখীৰ দিয়াৰ পিছত ঢাকি ৰাখিব লাগিব। খুব সুন্দৰকৈ লৰাই ল'ম। লৰাই লৈ 5 মিনিটমানৰ কাৰণে ল' ফ্লেমতে কভাৰ কৰি দিব লাগিব। গাখীৰ দি 5 মিনিটমান খুব সুন্দৰকৈ আকৌ সিজাই ল'লোঁ ঢাকন দি। এয়া দেখিছেনে, অলপ গাখীৰত সিজাই লৈ এতিয়া আমি ইয়াতে এড কৰিম চেনিখিনি। চেনিখিনি দি লৈ তাৰপিছত আকৌ 5 মিনিটমান সময় ভাজি থাকিম। ধুনীয়াকৈ ভাজি থাকিম, ঢাকন দিম তেনেকৈয়ে। আচলতে সময়টো অকণমান বেছি লাগে যদিও বহুত বেছি ভাল লাগে, সৰু ল'ৰা ছোৱালীয়ে খাই ভাল পায়। মই এয়া 5 মানুহৰ জোখাৰে বনাইছোঁ। হিচাপটো আচলতে আন্দাজটো নিজৰ হ'ব লাগিব। মই আধা কেজি গাজৰ লৈছিলোঁ। এতিয়া চেনি দিয়াৰ পিছত আকৌ সুন্দৰকৈ লৰাই ল'লোঁ। লৰাই লৈ আকৌ 5 মিনিটৰ কাৰণে মই ঢাকন দিম।
এতিয়া হৈ গৈছে চেনি দিয়াৰ পিছত এতিয়া 5 মিনিটৰ কাৰণে আকৌ মই কভাৰ কৰি দিম গাখীৰ দি এয়া দেখিছেনে গাখীৰ দি খুব ধুনীয়াকৈ গলি গৈছে প্ৰায় হওঁ অৱস্থা মই এতিয়া যিখিনি ড্ৰাই ফ্ৰুট ৰাখিছিলোঁ সেই ড্ৰাই ফ্ৰুটখিনি দি দিম ড্ৰাই ফ্ৰুটখিনি দি খুব সুন্দৰকৈ মই এতিয়া মিক্স কৰি ল'ম মিক্স কৰি 5 মিনিট সময় ঢাকন দি ৰাখি দিম একদম লো ফ্লেমত ৰাখিছোঁ এটা কথা মনত ৰাখিব গাজৰ হালোৱা যিমানে লো ফ্লেমত জুইটো কমকৈ দি বনায় খুব সুস্বাদু হয় খাবলৈ এতিয়া মই খুব ধুনীয়াকৈ মিক্স কৰিলোঁ মিক্স কৰি লৈ এতিয়া 5 মিনিটৰ কাৰণে একেবাৰে লো ফ্লেমত ঢাকন দি ৰাখিম তাৰপিছতে আমাৰ ৰেচিপি ৰেডি হৈ যাব ড্ৰাই ফ্ৰুট দিয়াৰ পিছত 5 মিনিট সিজাই লৈ তাৰপিছতে আমাৰ ৰেচিপি ৰেডি দেখা পাইছে নিশ্চয় খুব সুন্দৰকৈ হৈ গ'ল গোন্ধতে একেবাৰে খাওঁ খাওঁ এতিয়া মই এখন প্লেটত চাৰ্ভ কৰিম যদি আপোনালোকৰ আজিৰ ৰেচিপিটো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব যদি আপুনি মোৰ চেনেলটি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব এয়া আমাৰ সুস্বাদু গাজৰ হালোৱাৰ ৰেচিপি পুনৰ সুন্দৰ এটি ভিডিঅ'লৈ আকৌ আপোনালোকক লগ পাম চাই থাকিব ৰামধালী মল্লিকাৰ ফেমিলী